আমাৰ যি 16 তাৰিখৰ বান বিধ্বস্তৰ কাৰণে যি আমাৰ সমগ্ৰ ৰঙিয়াবাসীৰ লগতে আমাৰ উদিয়না গাঁৱত প্ৰতিষ্ঠিত আৰিমত্ত গাঁও পঞ্চায়তৰ যি কাৰ্যালয় আছে সেই কাৰ্যালয়তো যথেষ্টখিনি আমাৰ ক্ষতিকাৰণ হৈছে, যাৰ ফলত আমি মানে কি বস্তুখিনি যেনেকৈ আমি সাৱধানভাৱে ৰাখিব লাগিছিল বা মানে ব্যৱস্থা ল'ব লাগিছিল ল'ব নোৱাৰিলোঁ। ৰাতিৰ ভিতৰতে আমাৰ যথেষ্টখিনি পানী হৈ গ'ল আৰু এই পঞ্চায়তটো বহুত আগৰে পঞ্চায়ত আছিল, মানে আমাৰ ৰাস্তাৰ লেভেলৰ লগতে মানে কি প্ৰিণ্টো আছে, তাৰ বেছি ওখও নহয়। তাৰ বাবে আমাৰ কম্পিউটাৰৰ পৰা ইনভাৰ্টাৰ আমাৰ যিখিনি অফিচৰ কাগজ আছিল ডকুমেণ্ট আছিল মানে লাগতিয়াল নথি পত্ৰ বহুখিনি আমাৰ মানে ভিজি গৈছে। আমি এতিয়া ৰ'দত দি কিছুমান মানে ভালকৈ আগৰ দৰে কৰাৰ কাৰণে চেষ্টা কৰি আছোঁ। আৰু আমাৰ যিখিনি চকী টেবুল কম্পিউটাৰ আটাইখিনি আমাৰ নষ্ট হৈ গৈছে, গতিকে আমি এয়া আপোনালোকৰ সাংবাদিক বন্ধুসকলৰ জৰিয়তে যাতে আমাৰ চৰকাৰৰ তৰফৰ পৰাই আমাক মানে অকণমান এইখিনি বস্তুৰ কাৰণে কেনেকুৱা কি কৰিলে আমাৰ আগৰ দৰে বস্তুখিনি আমি পাই যাওঁ সেই ব্যৱস্থা কৰাৰ কাৰণে আহ্বান কৰাইছোঁ। কম্পিউটাৰৰ কাম কাজ বৰ্তমান বন্ধ আছে আৰু আমাৰ ইয়াতে NRCৰো কিছুমান ডকুমেণ্ট আছিলে, মানে NRC ডিপাৰ্টমেণ্টে ইয়াতে আমাৰ NRC কাম আগতে কৰিছিল, তো তাত আমাৰ কিছুমান ট্ৰাংক হৈ গৈছিল, তাৰ ট্ৰাংকৰ ভিতৰতো পানী সোমাই NRCৰ আগৰ যিখিনি কাগজ পত্ৰ নথি পত্ৰ আছিল সেইবিলাকো নষ্ট হৈছিল। NRCৰ বিষয়ববীয় কোনোবা আহি সেইবিলাক ছাৰ্ভে কৰিছে নেকি? এতিয়ালৈকে NRCৰ ডিপাৰ্টমেণ্টৰ কোনো মানুহ আমাৰ ইয়াতে যোগাযোগ কৰা নাই বা হোৱা নাই।